আজি ঘৰত পৰ্ব এটা আছে মেকআপটো মই মানে বিশেষকে মোৰ চুলি ষ্টাইলটো বিৰাতে বেছি ভাল লাগিছে মই হয় ন অলপমান ননন ভাবিৰ মাজত অলপমান মোক লগ পোৱাৰ তিনি চাৰি মাহমান পিছতে পাপা আমাৰ মাজৰ পৰা গুচি গ'ল পাপাক আপোনালোকক দেখুৱাও নাই পাপাৰ ফটো আছে আপোনালোকক দেখাম মই পাপাৰ ফটো আজি গতিকে আজি হ'ল পাপাৰ শ্ৰাদ্ধ গতিকে শ্ৰাদ্ধৰ কাৰণে ভণ্টিও আহিছে যোৱাকালি আহিছে আপোনালোকে গম পাইছে আৰু এতিয়া মই বনাই আছো ইয়াতে চাহ বহাইছো তাৰপিছত এতিয়া মানে আমাৰ দেউ আহিছে দেউ পূজা পাতলৰ কাৰণে বহিছে মাহত বহিছে আৰু তাৰ কাৰণে আজি চাদৰ মেখেলা পিন্ধিছো ঘৰত পূজা কিবা এটা থাকিলে ভাল নালাগে ন এনেকে বেলেগ ড্ৰেছত থাকিবৰ কাৰণে চাদৰ মেখেলা যিহেতু আমাৰ এটা পূজা পৰ্বটো আমাৰ নিজৰ এটা অসমীয়াৰ মানে অসমীয়াৰ বুলি নকওঁ সকলোৰে আমাৰ অসমীয়াৰ মানে আমাৰ হিন্দুৰ কাৰণে পূজা পাতলটো আমাৰ কাৰণে কি আৰু তাৰ কাৰণে আমাৰ চাদৰ মেখেলাযোৰে মানে সকলোখিনি হয় তাৰ কাৰণে চাদৰ মেখেলা পিন্ধি লৈছো আৰু এতিয়া কামবিলাক কৰি আছো ধুনীয়াকৈ ৰাতিপুৱা উঠি কিনে গা পা ধুনীয়াকৈ পাপাৰ কাৰণে মালা এডালো বনালো মই কিনিও আনিছে বাট মই নিজে হাতেৰে বনাই কিনে পাপাক পিন্ধাইছো মালা এডাল তো মানে দেখাই আছো আপোনালোকক ভিডিঅটো চাই থাকক আপোনালোকে দেই তাত পূজা পাতল চলি আছে মই ভিতৰত আহিলো কাৰণ ইহঁত অফিচতো যাব গতিকে কিবা বনাব লাগে বেলেগ একো নাই আজি খিচিৰি বনাম আৰু কোনো আমাৰ গুণগত চব মাধুৰীতে শুই আছে তো এতিয়া খিচাৰি বনাওঁ ইপিনে এয়া যোগাৰ কৰি আছো খিচাৰি বনাই আছে আগতে মাতিলে এতিয়া সেৱা কৰিব পূজা হৈ গ'ল সেইপিনে পূজা কৰি দিলে আৰু ইপিনে এতিয়া সেৱা কৰিবৰ কাৰণে যাওঁ আৰু ইপিনে আমাৰ ভণ্টি আজি বনাব আমি খাম খিচিৰি আৰু কি আছে খিচিৰিৰ লগত কি খিচিৰিৰ লগত বিলাহী টক তাই বনাব আৰু আমি বহি বহি খাম আজি আৰু ইয়াৰ কোনো বেটা আমাৰ মামাকৰ লগত জানো বেটা হাই ৰৈ দিয়া হাই হাই দিয়া ওলে কোনে কান্দিছে কোনে মাৰিছে কোনে মাৰিছে বাবা ৰিছে কোনে মানে ওলে কোনে মাৰিছে কান্দিছে বাবা লে কোনে বেটা ওলে কোনে কান্দা শুনদিয়া মামি শুনদিয়া মমনি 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 দে মমনি দে মমনি দে ও মমনি উমা কান্দি আছে বৰ্তমান কাৰণ মাকে ভাত বনাই আছে যে মাকক মাকৰ বাহিৰে মানে কাকো চিনিয়ে নাপায় হে বাচ্চা মাকৰ মানে কোনো হ'ব নোৱাৰে না কিন্তু মাইকী পালে ডাঙৰ হ'লে বিয়া পাতি মাইকী পালে মাককো পাহৰি যাব হয় না হয় না নহয় পূজা কৰিছিলে দেউ গুচি গলগে জাষ্ট গল আৰু মই এতিয়া আপোনালোক পাপাক দেখাই আছো এয়া মোৰ শহুৰ দেউতা এয়া পাপা আছিলে এনে পাপাৰ কল উঠাবতো আছিল দীৰ্ঘা দীঘা ৱেষ্ট বেংগল উৰিষ্যা নে ৱেষ্ট বেংগল ক'ত হয় মই একো নাজানো দীঘা ক'ত আছে গাইজ আপোনালোকে নিজে জানিলেও মই নাজানো তো এয়া পাপা আছিলে আমাৰ আজি 4 বছৰ হ'ল পাপা আপুনি য'তে আছে শান্তিত থাকক সুখত থাকক আৰু আমাক আশীৰ্বাদ দিয়ক যাতে আমি ভালে কুশলে সদায় থাকিব পাৰো শান্তিত যাতে থাকিব পাৰো আমি সেনেকে ঢুকা ধৰ আৰু আপুনিও য'তে আছে সুখত থাকক তো এইপিনে মায়ে প্ৰসাদ বনাই আছে মানে দিলেও এতিয়া কোনোবা কোনোবাক দিব এনেকে কিনিছে কোনো বেটা মামা কিনিছে মামা কিনিছে কিনিছে মামা নিমকি আছে আলে মামা নিমকি দিছে বাবালে স্মাইল কৰি দে স্মাইল স্মাইল কৰি দে কোনো বেটা নমস্তে দে নমস্তে নমস্তে কৰি দিছে নোজ দেখা দে নোজ নোজ নমস্তে কৰি দে
So guys, ami sauk phontik tane dhuniya kori moi makeup korisil ka sab to muji dasun to etia makeup remove koriboi hol ami nene dekhalu hetu karon tai dhuniya kori ar sadar dar mekhela pindhi ekdam pura mane tai reels banaise aro tai instagram ot gekene reels tu sabo git gitanjali ase na gitanjali git ase gotike sabo apoloke pura ekdam ar makeup artist ar mutti sabo mazu gar phar aro ahe golu ya rati hol aro ta bahut dukhor khobor ase jane ko dukhor khobor na hoy actually মানে দুখৰ কথা না দুখ লাগে বেয়া লাগে ন এনে কহলে তেতিয়া মই ভন্তি কিমান ধুনিয়া কৰি মেকআপ কৰিলো ফার্স্ট টাইম মানে ট্রাই কৰিছো গলত মোৰ ইমান ব্র্যান্ডেড বস্তু নাই ব্র্যান্ডেড মানে প্রোডাক্ট নাই আছে ব্র্যান্ডেডে হয় নন ব্র্যান্ডেড নহয় ব্র্যান্ডেড হেববাট ফাউন্ডেশন তো মোৰ ব্র্যান্ডেড নহয় মানে এটো কম দামি ব্র্যান্ডেড হয় এটো মোৰ ইমান ধুনিয়া কৰি ফার্স্ট টাইম দেখবা তাই ধুনিয়া কৰি মই মেকআপ সেপ কৰিলো নে কৰো ভাল পাইছে যে প্ৰথম কৰা হিচাপে ভালে কৰিছে তো মানে তাই ভাল পাইছে ধুম তাই বারবার কৈছে আৰু তাই যদি হেয়ার ষ্টাইল কৰিছো তাই কি বুজে না যে মই এনেকুৱা হেয়ার ষ্টাইল আগতে কৰি পৰে ভালে লাগিছে ঠিক আছে আৰে ফার্স্ট টাইম কৰিছো গাইজ সক ফার্স্ট টাইম কিবা তো কৰিছো কোনো শিকাই দিয়া নাই হ্যাঁ শিকাই দিয়া মানুহ নাই বা কতো শিকিব যোৱা নাই মই যিখিনি নিজে দেখিছো নিজে জানো আৰু এটা কথা কওঁ মই যদি ফটোশ্বুট কৰিব যাওঁ তেতিয়া মোক যিবিলাক মেকআপ কৰি দিয়ে মানে মুখত মোৰ যিবিলাক আটা ময়দা ঘঁহি দি থাকে তো সেইবিলাক মই সেই নকৰোঁ মানে কি কয় চাই থাকিব নোৱাৰো মই চকুতো এবাৰ এনেকৈ থাকিব লাগিব এবাৰ এনেকৈ থাকিব লাগিব এবাৰ এনেকৈ থাকিব লাগিব হা আৰু মই লক্ষ্য নকৰোঁ সেইবিলাক আপোনাৰ মেকআপ আৰ্টিষ্ট এজনীত আপোনাৰ মুখত চকুত গালত কি লগায় কি নলগায় আপুনি গমেই নাপায় আকৌ গম পায় আপুনি যিমান মডেল হ'ল যিমান যি কৰিলো মানে মডেল এজনী গম নাপায় বস্তুটো বিশেষকৈ মই গুৰুত্ব নিদিওঁ সেইবিলাকত বাকী এনে সেইখিনি মোবাইলত ইউটিউবত চাই চাই কিবা এনেকৈ এনেকৈ অলপ শিকি লৈছো বাকী খবৰটো হ'ল কি বাকী কথাটো হ'ল কি এনেকুৱা ভণ্টি গুচি গ'ল বেয়া লাগি আছে গুচি গ'ল একচুৱেলি ভাল লাগে ফাৰ্ষ্ট সঁচা এটা কথা এটা কওক ফাৰ্ষ্ট এটা তাইক লগ পাইছিলোঁ মই ভণ্টিক মানে মোৰ ননদৰ কথা কৈ আছো তো ঠিকে আছিলে ভালে আছিলে দুদিনমান যোৱাৰ পিছত মানুহৰ হয় ন অলপমান ননন ভাবিৰ মাজত অলপমান খুটুম খুটুম কিবা কিবি কিবা চলি থাকে ন তাই ভাবিছিলোঁ নাই মই তাৰ লগত মিলিব নোৱাৰিম তাইৰ লগত মোৰ মানে মনটো নিমিলে বাট বিয়াৰ পিছত এতিয়া মানে এনেকুৱা হৈছে ন য়েছ মানে পুৰা মানে মিলি যায় মানে আগতে হয়তো তাইও ভাবিছিল বিয়া হয়নে নহয় বা মোৰ বৌজনী হ'বনে নহয় বা তাই ভাবিছিল কি জানি বাট এতিয়া এনেকুৱা হৈছে মোৰ মানে কি তাই আহিলে মোৰ ভাল লাগে মানে কথা বতৰা পাতি থাকে সেনেকুৱা আৰু বাট বেছিকেজনী ইয়াতে আহিলে বেছি কষ্ট হয় বাবুৰ কাৰণে গুলু এটা না মোৰ লগত থাকিব না মামাকৰ লগত থাকে অ ডাঙৰ মামাকৰ লগত অলপমান থাকে দেই তাৰপিছত না আইতাকৰ লগত থাকে তাইয়ে ৰাখিব লাগে তাইৰ অলপমান সেইটোত কষ্ট হয় বাকী তাই গুচি গ'ল সেইকাৰণে বেয়া লাগিছে কোনো বেটা থাকিলে সিও ঘৰখনত এটা সৰু এটা বাচ্ছা থাকিলে ঘৰখনত কেনেকুৱা উজ্জ্বল হৈ যায় ঘৰখন ন বাকী এতিয়া ঘৰখনৰ সৰু বাচ্ছা ময়ে বাৰু তো ময়ে উজ্জ্বল কৰি ৰাখি আছো ঘৰখন নে কি কোৱা শুন গুৰুত্ব নিদিয়ে একচুৱেলি আনন্দৰ বাৰ্থডে হয় অহাকালি মানে কালি ধুন থাৰ্টিন ফেব্ৰুৱাৰী
আপোনালোক ভিডিওটো কেতিয়া চাই আছে মই নাজানো বাট মই ভিডিও বনাও কেতিয়া কেতিয়াবা আপলোড দিও কেতিয়াবা এনেকুৱা হৈ আছে মোৰ মানে 13 ফেব্ৰুৱাৰী তাৰ বাৰ্থডে হয় তো মোৰ ভিডিঅ'ৰ যোগেদিও আনন্দ হেপী বাৰ্থডে তো লেটকে হ'লেও মানে কাৰণ লেটকে আহিব এইটো মানে ভিডিঅ'টো মোৰ তো ওটাই থাকিলে ভাল লাগে এনেকে পাই বুলি নহয় মানে মনে মিলা মানুহ থাকিলে ভাল লাগে বাছ সেইটোৱে মানে আৰু কিছুমান কথা তাইও বুজি পায় কিছুমান কথা মানে এজনী ছোৱালী হিচাপে যিটো মানে কিবা মোৰ মনটো বেয়া লাগি থাকিলে তাইক কিবা এটা ক'ব পাৰোঁ পটক কৰি শুনা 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 হা মোৰ পিনে চোৱা তুমি যে ক'লা এপিনে চোৱা কেমেৰাত চোৱা শুনা তুমি জাষ্ট ক'লা যে ব্ৰইলাৰ খালে মানুহ মৰে ঠিক আছে মুখখন একদম বেয়া দেখা হৈছে তোমাৰ একদম বেয়া দেখা হৈছে নাকটো একদম কিবা দিব ওলাই আছে অলপ উঠা উঠাচোন উঠা একদম বেয়া দেখা হৈছে তুমি যে কলা ব্ৰইলাৰ খালে মানুহ মৰে মই ব্ৰইলাৰ খাই ভাল পাওঁ যদি মই মৰি যাওঁ ভালকে কোৱা যদি মই মৰি যাওঁ কি কৰিবা গুৰুত্ব নিদিয়া বঢ়িয়া মোবাইলৰ চালৰ পৰা গুৰ্দা দিলে একদম বঢ়িয়া না মই একো নকলো মই একো কৰা নাই তুমি একো কৰা নাই তো গাইজ তো আজি পাপাৰো শ্ৰাদ্ধ আছিলে গম পালে পাইছে আপোনালোকে তো হা সো এতিয়া আৰু দিনটো কষ্ট হৈছে বহুত ধুনীয়াকে এতিয়া শুই যাওঁ আৰু নেক্সট কালি গণেশ পূজা কালি ঘৰত গৈ আছো মই সেইটো ব্লগ আৰু পাব আপোনালোকে নেক্সট বাই বাই